বহুত আন্ধাৰ হৈ গৈছে বডি লাই গল ঘৰলৈ গল Hello everyone, Baruah Sisters Vlogs or notun eta vlog ola ekor bar swagatam janaisu. Aji vlog tu etia he mo homoy palu start koribole. Ratipa kini homoy asolote ghot holok kamot lagi asile, manu aisile kam kori asile karane noilo. Ratipa kini homoy vlog tu banabole. Hekarane bhabilu jiki na hok. Ratipa tu ratipa gole aro etia pasbila kini homoy botol tu olop bhal hoise rotu dise. Ratipa botol tu beya asile. Karane bhabilu etia vlog tu amro koru. Ar bonti aro moy jam অলপ পিছতে সবজি বজাৰ কৰিবলে ওচৰতে আমা বেছি দূৰ নহয় কিন্তু সবজি বজাৰ নকৰা আগতে অলপ ফুৰিবলৈও যাম লেখাম বাৰ আপোনালোকক সম্পূৰ্ণ ভিডিওটো চাই থাকিব আৰু এখন জনাবলৈ নাপাহৰিব যে কেনে পালে তেতিয়া বলক আজি ভিডিওটো আৰম্ভ কৰো হেল্ল' মটৰটো ইয়াৰ অতো কোন গল আৰু আমি দুজনে যাওঁ স্কুটি যাওঁ মানে স্কুটি নাযাওঁ চ' ওলাইছো তেনে চাই থাকিব আমি যাম এতিয়া এইফালে এইটো ৰাস্তা এইফালে সবজি বজাৰ সব পাই যাব বুজিটা নহয় ঘূৰি আহি পিনে লৈ যাওঁ মানে ধুনীয়া লাগিছে নহয় নীলা নীলা ব্লু ব্লু মাছ মাৰি আছে মাছ ওলাইছে বোলে ইয়াতে পথাৰেদি শ্বৰ্টকাট হয় এইফালে ৰাস্তাইদি দূৰ হৈ যায় ফুৰিবলৈ আহিব হ'লে মানে এনেকৈ ৰাস্তাইদি ঘূৰি আহিবলৈ ভাল কিন্তু গৰু চৰু নিবলৈ আহিবলৈ হ'লে পথাৰে পথাৰে পোনাইলে একেবাৰে ওচৰ হয় আমাৰ পথাৰ আৰু আমাৰ পথাৰ নহয় ৰাজহুৱা পথাৰ ৰাজহুৱা পথাৰ আমি যে আহোঁ মানে গৰু দিবলৈ কাৰণে ঠাণ্ডা দিনা আমাৰ এৰিয়া আৰু বাৰিষাৰ পৰিৱেশটো কিমান ধুনীয়া আৰু আমি ইয়াতে অকণমান ৰখি লওঁ মানে আমেজ ল'ম কিমান ভাল লাগিছে পথৰুৱা জেগা বতাহ পূৰা মাৰিছে এইখনে হৈছে মৰা পথাৰ মৰা পথাৰ এতিয়া ধান ৰোৱা সময়ত পথাৰখন কি ধুনীয়া হৈ আছে গ্ৰীণ গ্ৰীণ কি ধুনীয়া লাগিছে বাপ্পা হৌ বৰ ভাল লাগিছে এইখন কি ধুনীয়া এতিয়া মানে ধাননিখনৰ পিনে মুখ কৰি ৰখিলে মানে একদম বস্তু এটা দেখাম ৰ'ব আমাৰ বেক চাইডে চাওকচোন বেক চাইড বেক এইডোখৰ দেখাই লওঁ আৰু বেক চাইডে চাওক কিমান ধুনীয়া লাগিছে পৰিৱেশটো ৱাও ধুনীয়া লাগিছে পৰিৱেশটো বহুত ভাল লাগিছে আৰু এনেকৈ মানে সেউজীয়া সেউজীয়া পৰিৱেশৰ মাজে মাজে আহি থাকিব লাগে আমাৰতো বাৰু নিজৰ খেতি বাতি নাই কিন্তু এখন পথাৰলৈকে চবেই আনো বহুত ভাল লাগে চাগে তাৰপিছত কি ধুনীয়া গোটেই কিনাৰ পৰিৱেশবোৰ চাওক কি ধুনীয়া আমি আহোঁ এই ঘৰটো কিনাৰেদি আগতে গৰু নিবৰ কাৰণে এতিয়াতো এইবিলাক গোটেই ধান হৈ আছে পূৰা জেৰুৱা মাৰি থৈছে আৰু নীলা নীলাকৈ যে ওলাই আছে দেখিছে নহয় এইবোৰ পাহাৰ হয় আজিতো অলপ ডাৱৰো আছে দেখি কিমান ভাল লাগিছে চাওকচোন আমি আজি বেলেগ মেইন ৰাস্তাইদি আজি আহিছোঁ শ্বৰ্টকাট মাৰিবলৈ জেগা নাইকিয়া হৈ গ'ল সেইকাৰণে আজি মেইন এইটো ৰাস্তাইদি আহিছোঁ আমি
পানিখিনি চাওক ইমান ধুনীয়া গা ধুব মন গৈছে নিদিয়া ইমান ধুনীয়া ও ৰাতি হলে মানে জুইকুৰা পুৰা ৰঙাকে ওলাই থাকে এই জেগাডোখৰতে শব্দ একদম মেঘে গজাৰ নিচিনা পুৰা গাজি আছে ইমানে ডাঙৰ শব্দ হয় ফুৰিবলৈ গৈছিলোঁৱে যেতিয়া ফটো দুকপিমানো মাৰিলোঁ আৰু লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিলোঁ কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব নিশ্চয় যাবলৈ ওলালোঁ পথাৰৰ মাজত বহুত ভাল লাগিলে সঁচাকৈ এতিয়া যাওঁ চব্জি বজাৰ শেষে হ'ব এতিয়া নহ'লে আন্ধাৰ হৈ আহিছে আহোঁতে বহুত পোহৰ আছিলে এতিয়া এতিয়া যাওঁ এতিয়া আমি যাবলৈ ওলাইছোঁ ইয়াতে এৰিলোঁ আধা আধিতে আজি চব্জি বেছি নাই কুন্দুলি জলকীয়া কাচকল বিলাহী ঢেকীয়া আজি ইমানেই ঔটেঙা আছে চিকেন আৰু ফিছ বডি ওলাই গ'ল হৈ গ'ল আমাৰ চব্জি লোৱা এতিয়া আমি ঘৰলৈ বুলি কওঁ লকডাউনটো হোৱাৰ পাছৰে পৰাই আচলতে এইখিনিতে দোকান বজাৰবোৰ এনেকৈ বহিছে নহ'লেতো মেইন বজাৰলৈ যাবলগীয়া হয় আৰু ইয়াতে এনেকৈ বহি দিয়াৰ কাৰণে এতিয়া মানে মানুহবিলাকৰ কাৰণে ইমানে সুবিধা হৈছে নহয় মেইন বজাৰলৈতো যোৱাটো এতিয়াও মানে ভয় বুলিয়ে ক'ব লাগিব সেইকাৰণে আমাৰ কাৰণে বহুতখিনি সুবিধা হৈছে ইয়াত দোকান বজাৰবোৰ এনেকৈ হোৱাৰ কাৰণে আৰু বজাৰ চজাৰ কৰি এতিয়া ঘৰ আহি পালোহি এতিয়া কাপোৰ সলাই মেলি লওঁ কিন্তু এইখিনি সময়ত সদায় আমাৰ ৰুটিন আছে যে ইভিনিং ৱাক কৰা ভণ্টি মই বা তিনিজনী ওলাই যাওঁ ত' এতিয়া যাম খোজকাঢ়িবলৈ অকণমান সেইকাৰণে ব্লগটো ইয়াতে শেষ কৰি দিছোঁ যদিহে আজি ব্লগটো চাই ভাল পায় তেন্তে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে আমাৰ বৰুৱা চিষ্টাৰ্ছ ব্লগ চেনেলটো এতিয়ালৈকে কোনোবাই ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইবো কৰি ল'ব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে আহিবলগীয়া ভিডিঅ'বোৰ নতুন নতুন ন'টিফিকেশ্যন আপোনালোকে পাই থাকে তেন্তে আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি ভাল পালে চাই তেন্তে প্লিজ কমেণ্ট কৰি জনাব যে কেনেকুৱা পালে চাই তেন্তে অন্য এটা ভিডিঅ' সৈতে আকৌ লগ পাম বাই বাই